तो कैसे हैं आप लोग? कल के मिनट पूरा धमका दी दिया मैंने। भाविलो अपन लोगों कारण घर में किमान कंटेंट बनाम अलग मान ऊला आइलो घर बना बना मोर आमन लगे अपन लोगों सारे सारे आमन लगे सके कंटेंट लगे तो कारण अलग मान बाहर लो लगे सब अपन लोगे के नकल पाए की रिएक्शन दिए हमारे गाँव लोगों को ले हाल पठार नमासे जीतु और बहुत जब तो चाँव अलग गई चाँव पथार फल जाऊँ के लगे अलग चाय हमें অকণ মুকলি পথা খাই আজি দিনটো ভাল লাগিব বুলি আশা কৰোঁ। মই বৰ্তমান আহি পিনে এটা সৰু বোকা আছে, ধৰক কেনেকৈ যাম ভাবি আছোঁ। এতিয়া চেণ্ডেলযোৰ খুলি লওঁ। অ' মাই গড, বোকা পূৰা, এতিয়া গা ধুই আহিছিলোঁ হ'ব। মই চেণ্ডেলযোৰ ইয়াত থৈ দিলোঁ আৰু এতিয়া মই এতিয়া ধুনীয়াকৈ ভৰিকৈ দি পিন্ধি ল'লোঁ। অলপ তেতিয়াহ'লে অলপমান আমাৰ পথাৰখন আপোনালোকক দেখাম বুলি ভাবিছোঁ। লেখাৰ পথাৰ ইমান ডাঙৰ পথাৰ নহয় আৰু, বৰ্তমানটো পাঁচটা বাজি গ'ল, চাৰে পাঁচমান বাজিলে চাগে। আজি গধূলিটো আপোনালোকৰ লগত উপভোগ কৰিম, আমাৰ পথাৰখনৰ লগত উপভোগ কৰিম। এই ৰাস্তাটো দেখিছে নাই? এই ৰাস্তাটো আগতে নাছিলে, এই ৰাস্তাটো জব কাৰ্ডে বনাই দিলে। ইয়াত এখন ধুনীয়া জান এখন আছিলে, আমি ইয়াত মাছ চাছ ধৰিছিলোঁ আগতে। মই অলপ ভৰিটো অকণ ধুই লওঁ, ভৰিটোকে অলপ ধুই লওঁ। কিনাৰে কিনাৰে অলপ জানখন আছেগৈ আৰু, ইমান নথকা নহয়। কিনাৰৰ পৰা এই ইয়াৰ পৰা মানে মাটিটো খান্দি দিব পাৰি, দিনটো বনাই দিলে আচলতে ৰাস্তা হিচাপে মানুহৰ সুবিধাৰ্থে, মানে খেতি কৰিব ধুনীয়াকৈ যাব পাৰে যাতে, বা মানে গাড়ী চাৰি ট্ৰেক্টৰ চেক্টৰ হ'ব পাৰে, সেইটো কাৰণে মানে ধুনীয়াকৈ বনাই দিলে ৰাস্তাটো। তো এই ৰাস্তাটো একদম আমাৰ যোনখিনি মাটিলৈকে যায় সেই মাটিলৈকে পাইগৈ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আজি। আগতে ইয়াত পানী বৰ ধুনীয়াকৈ মানে থাকে, জানখন থাকে, আমি পানীৰ মাজে মাজে যাব লাগে নিজে পথাৰসমূহলৈ। আৰু এতিয়া খোজকাঢ়ি ধুনীয়াকৈ যাব পাৰিছোঁ ৰাস্তাটো বনাই দিয়াৰ পৰা। তো অসম চৰকাৰক ধন্যবাদ দিব লাগিব যে আজি গধূলিটো সঁচাকৈ ভাল লাগে যাব মোৰ। চৰাই মাত এই চাওক, চৰাই মাত অঁ মই পাহৰি আহিলোঁ, আমাৰ এক এক বিঘাটা মাটি আছে দেখো, এইটো হেৰিখিনি আছে, এই মাটিখিনি গোটেইখিনি আমাৰ এই আগত এইখিনি আছে আৰু। তো আপোনালোকৰ কাৰণে এটা পথাৰৰ মাজৰ পৰা থাম বাঢ়ি চলাওঁ। আমাৰ পথাৰখনৰ লগতে আপোনালোকক আৰু এটা বস্তু দেখাবলগীয়া আছে, মোৰ শৈশৱৰ যেতিয়া মই বহাত হায়াৰ ছেকেণ্ডেৰী পঢ়ি আছিলোঁ, কেতিয়াবা মই ব্যৱহাৰ কৰি অহা বস্তু দেখাব আছে আপোনালোকক, খুব ভাল পাব। আৰু ছেকেণ্ড এটা আছে বস্তু, যিটো বস্তু মই মেট্ৰিক পাছ কৰাৰ পাছত লৈছিলোঁ, সেই বস্তুটো আপোনালোকক দেখাম। এতিয়া এডোখৰ চাওক, এটা নলা বনাই দিয়া আছে, এইডোখৰ মই এতিয়া জঁপিয়াব লাগে, জঁপিয়াম কেনেকৈ ভাবি আছোঁ এক মিনিট। গাঁৱৰ কৃষকসকলে ধুনীয়াকৈ চহাবলৈ লৈছে, প্ৰায়বিলাক চহালেই চব, প্ৰথম চাহটো দিলেই, এইটো চাইডে অকণমান নাই দিয়া আৰু এইটো চাইডে। তো আপোনালোকৰ বেলি দেখা যায় এইটো ধুনীয়াকৈ বেলিটো টোপ খাব লৈছে আৰু, এইডোখৰ পাৰ কৰোঁ কেনেকৈ মই এতিয়া, এইডোখৰ ডাঙৰ হৈ গ'লে এইডোখৰ, এইডোখৰ পাৰ কৰোঁ মানে এইডোখৰ মই এতিয়া নামি পিনে যাব লাগিব। চেণ্ডেল জীয়াই থৈছে, কোনো মানুহ নাই নিবলৈ এতিয়া। চ' চালি বোকাত সোমাই সোমাই পথালৈ অহাই নহয় কাৰণ আমাৰ খেতি কৰা মানুহ এতিয়া নাই, ঘৰত নাইকিয়া হৈ গ'ল, দেউতাও নোৱাৰে এতিয়া, আমি কিবাকিবি লাগি থাকোঁতে যাওঁগৈ, নোৱাৰোঁ খেতি কৰিবলৈ, ভালকৈ নাজানো কৰিবলৈ, সেইকাৰণে মানে লোকক দি দিবলগীয়া হয় আমাৰ খেতিবিলাক কৰিবৰ কাৰণে। তো আমাৰ খেতি ইয়াৰ পৰা আৰম্ভ হয়, ইয়াৰ পৰা আৰম্ভ হয় লাষ্টলৈকে আছে, তেনেকৈ আমাৰ এইখিনি এইখিনি আৰু আমাৰ ইয়াত চাৰি না পাঁচ বিঘা আছে ইয়াত, তো গোটেইখিনি ইয়াৰ পৰা আৰম্ভ হয় তেনেকৈ আছে আৰু। এতিয়া আমি খালি এতিয়া বেলেগক দি দিয়া হৈছে, কি ক'ব আৰু, উপায় নাই, নিজে কৰিবলৈ নাজানো, কৰিবলৈ ঘৰত মানুহ নাই, সেইটো কাৰণে লোককে দি দিবলগীয়া হৈছে। তো আপোনালোকক মই বস্তু দেখাম বুলি কৈছোঁ যে দেখাম আপোনালোকক, ইয়াতে বহি লওঁ হ'লোঁ অলপ, আপোনালোক এটা ধুনীয়াকৈ বহি লওঁ এই চাই চাই মই। তো যেতিয়া মই প্ৰথম 2012ত 2012 চনত মই আছিলোঁ তেতিয়া 7-8ত 7 চাগে, তেতিয়াই মই এটা সৰু মানি পাৰ্চ লৈছিলোঁ আৰু তেতিয়াৰ পৰা আছে মোৰ লগত। আপোনালোকক এই পথাৰৰ মাজত আপোনালোকক সেই মণি পাৰ্চটো দেখাব বিচাৰিছোঁ, সেই মণি পাৰ্চটো হ'ল এইটো। তো
2012 লোৱা এই মানি বেগটো এতিয়াও আছে মোৰ লগত আৰু 2012 চনতে এখন মই নোট ভৰাই থৈছিলোঁ ইয়াত সেই নোটখন এতিয়াও আছে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম ৰ'ব আগত মানে যেতিয়া আমি পঢ়ি আছিলোঁ হায়াৰ ছেকেণ্ডেৰী পঢ়িছিলোঁ তেতিয়া এটা ট্ৰেইন আছিলে খুব মানে চলিছিলে যে পইচাত কিবা লিখি থ'ব লাগে তেতিয়া মানে এইটো নিয়ম নাছিলে যে পইচা লিখিব পাৰে বা নেপায় তেতিয়া লিখা মই এইটো পইচাটো দীপাংকৰ গগৈ বুলি তাৰপিছত ইয়াত 12 12 12 এনেকৈ লিখা আছে ইয়াত কিবা এটা এনেকৈ সেইটো আৰু তেতিয়াৰ পৰা থৈ যাম এইটো আৰু পইচাটো আছিলে একদম নতুন পইচা আছিলে 2011 চনৰ পইচা আছিলে আৰু 2012 চনত লিখিছিলোঁ এইটো একদম নতুন আছিলে পইচাটো এতিয়াও আছে মোৰ লগত আৰু এইটো খৰচ নকৰোঁ মই কেতিয়াবা থৈ দিছোঁ আৰু নেক্সট বস্তু হ'ল যেতিয়া মই 2014 চনত মেট্ৰিক পাছ কৰিছিলোঁ মেট্ৰিক পাছ কৰি বৰহাট জুনিয়ৰ কলেজলৈ গৈছিলোঁ বৰহাট ভৱানী প্ৰসাদ বৰুৱা সোঁৱৰণী কনিষ্ঠ মহাবিদ্যালয়লৈ যেতিয়া মই গৈছিলোঁ তেতিয়া তেতিয়া মোক এটা গিফ্ট দিছিলে আৰু তেতিয়া দিনত পূৰা এক্সপেঞ্চিভ আছিলে মানে বহুত দামী আছিলে 2014 চনৰ কথা সেইটো 2014 চনত 10,000 টকা খৰচ কৰাটো আমাৰ কাৰণে বহুত ডাঙৰ কথা আছিলে তেতিয়া মোক এটা এটা ছেমছাং এছ ডোজৰ ফোন এটা দিছিলে এতিয়াও চলে আৰু তো এতিয়া অলপ বেটেৰী প্ৰব্লেম দিছে বাৰু চাওঁ লগাই চাওঁ দেই এইটো চলিছে ছেমছাং এছ ডোজ এইটো চাওক দিয়া তো সেনেকৈ আপোনালোকে দুটা বস্তু দেখাবলৈ মন আছিলে মই দেখালোঁ মোৰ পুৰণা স্মৃতিৰ লগত জড়িত যিহেতু আৰু বহুত বস্তু আছে সেইবিলাক ইমানকৈ দেখা নাথাকোঁ এনেই দুটা বস্তু দেখালোঁ মন আছিলে আপোনালোকক দেখাবলৈ তো আপোনালোকে কেনেকুৱা পায় ক'ব এই দুটা বস্তু দেখালোঁ আপোনালোকক আমাৰ বেলিটো ইতিমধ্যে ডুবু হৈ আছে এবাৰ চাওক সেই বেলিটো ডুবু হৈ আছে আৰু মই বহি আছোঁ একেবাৰে নিজানত এবাৰ নিজানত কোনো নাই এতিয়া ঠাণ্ডা অকল চৰাইকেইজনী আছে এটা বতাহ মাৰি আছে ধুনীয়াকৈ ঘনে সময় বহিম আকৌ জক টক পায় বুলি ভয় নহয় জোকে খাইছে নেকি প্ৰথমতে যোনটো কৈছিলোঁ কেছে সেই আপলোক কেৰিমিনাটি যিটো ধামাকা দিলে কালি আৰু সেই ধামাকাটো হোৱাৰ পিছত আমাৰ অসমতো অলপ ফুটা নিচিনা লাগিছে অসমৰ ইউটিউবাৰবিলাকে নিজৰ অপিনিয়নবিলাক দাখিল কৰিছে তো ময়ো কিনো ক'ম নিজৰ নিজৰ জেগাত চবেই শুদ্ধ খালি ইউটিউবত অলপমান ইনফৰ্মেশ্যন বেছি পায় সেইটোৱে ক'ব বিচাৰিছোঁ বিলাক একো নহ'ব কাৰণ মই আজিয়ে প্ৰিণ্টাৰটোত পেপাৰ এখন লাগিছিলে তো সেই পেপাৰটো কেনেকৈ এৰুৱা মই ইউটিউবৰ পৰা চাই পিনে মই এৰুৱাব পাৰিছোঁ কিন্তু টিকটক চাই মই কেতিয়াও এৰুৱাব নোৱাৰিম সেইটোৱে ডিফাৰেঞ্চ আৰু টিকটক আৰু ইউটিউবৰ মাজত হাই গছখিনিৰ পৰা বেলেগটো ভালকৈ দেখি পোৱা নাই কিন্তু এবাৰ ছানছেট হোৱা নিচিনা লাগিছে আৰু পোহৰটো আছেও তেতিয়া পোহৰটো আছেও সেইটো কাৰণে ভাবিছোঁ যাওঁৱে গৈ বেছি দেৰি নাথাকোঁ পথাৰত এনেকুৱা আৰু আমাৰ পথাৰখন কি পাৰোঁ কি পালোঁ দেখালোঁ আপোনালোকক কেনেকৈ পালে জনাব আৰু লকডাউনৰ মাজত থাকি কেইবাটাও ভিডিঅ' দিলোঁ কমচে কম 15টামান দিলোঁ চাগে তো আপোনালোকে যদি নাই চোৱা চাই ল'ব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি আশা কৰিছোঁ কোনোবাই নতুনে চাইছে যদি আমাকো অলপ সহায় কৰক আমি যাতে আগবাঢ়িব পাৰোঁ নে কি পায় সেইটো আৰু যাওঁ তেতিয়াহ'লে আজি ভিডিঅ'টো এই পথাৰৰ মাজৰ পৰা আপোনালোকৰ পৰা বিদায় লৈছোঁ কেনেকুৱা পায় জনাব আপোনালোকে ভাল পাইছে বেয়া পাইছে যদি ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু বেয়া লাগিছে যদি প্লিজ ডিছলাইক কৰি থৈ যাব কিন্তু নোচোৱা কেনে যাব কেতিয়া গোটেই ভিডিঅ'টো চাই যাব ধন্যবাদ তেতিয়াহ'লে বাই বাই আজিলৈ বিদায় লৈছোঁ এই আমাৰ পথাৰখনৰ পৰা